রাজ্যখনের প্রত্যেকগৰাকী ব্যক্তিক অন্তৰৰ নিভৃত কোণৰ পৰা নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ আগন্তুক নতুন বছৰটোত আমাৰ ৰাজ্যখনলৈকে শান্তি সমৃদ্ধি আহক, প্ৰত্যেকগৰাকী ব্যক্তিৰ জীৱনৰ উন্নতি হওক। আমি নতুন এখন অসম গঢ় দিবলৈ যি প্ৰচেষ্টা আৰম্ভ কৰিছোঁ, সেই প্ৰচেষ্টাৰ সপোন আমি যি দেখিছোঁ, সেই সপোনক যাতে আমি প্ৰত্যেকগৰাকী ব্যক্তিয়ে দৃঢ়কত পৰিণত কৰিব পাৰোঁ, তাৰ কাৰণে ময়ো নিজে আশা ৰখাৰ লগতে প্ৰত্যেকজন ব্যক্তিকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে যাতে ভালদৰে থাকিব পাৰোঁ তাৰ কাৰণেও পুনৰ সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি প্ৰথমবাৰৰ কাৰণে যিসকলে নৱবৰ্ষৰ 31 তাৰিখে আনন্দ ফূৰ্তি কৰে সেইখিনি সময়ত যাতে সকলো অলপ সচেতন হৈ থাকে, মই সকলোকে আহ্বান জনাইছোঁ। নৱবৰ্ষৰ ফূৰ্তি কোহৰাৰ নামত যাতে কাৰোৰে ঘৰলৈকে অমানিশা নামি নাহে, তাৰ কাৰণে যাতে প্ৰত্যেকজন ব্যক্তি, প্ৰত্যেকগৰাকী যুৱক যুৱতী সচেতন হয়, মই সকলোকে অনুৰোধ জনাইছোঁ। আজি আমাৰ কাৰণে এটা খুব ভাল খবৰ যে প্ৰথমবাৰৰ কাৰণে দেশৰ লোকসভাৰ সাংসদ ওম বিৰলা ডাঙৰীয়া আমাৰ বিধানসভালৈকে আহিলে আৰু মইতো অত্যন্ত আনন্দিত যে মই যিখিনি সময়ত পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ ডিপাৰ্টমেণ্টৰ মন্ত্ৰী হৈ আছোঁ বা সদস্য হৈ আছোঁ অসম বিধানসভাৰ, সেইখিনি সময়তেই লোকসভাৰ অধ্যক্ষজন প্ৰথমবাৰৰ কাৰণে অসমলৈকে আহিছে, মই অত্যন্ত সুখী। আৰু তেখেতেও যথেষ্ট আমাক আমাৰ আগত উদাত্ত ভাষণ আৰু গভীৰ ভাষণ আমাৰ আগত দাঙি ধৰিছে, আমি অত্যন্ত আপ্লুত আনন্দিত আৰু আমাৰ অসমৰ বিষয়ে তেখেতে যথেষ্ট কথা কৈছে। আশা ৰাখিছোঁ লোকসভাত গৈ অসমৰ এই আজিৰ তেখেতৰ যি এক্সপিৰিয়েঞ্চ এই বিষয়ে তেখেতে অৱগত কৰিব আৰু আমি যে ভাৰতবৰ্ষৰ এটা শক্তিশালী অংগ আমাক এই ক্ষেত্ৰত তেখেতেও যাতে প্ৰতিষ্ঠিত হোৱাত সহায় কৰিব আমি আশা ৰাখিছোঁ। চাওক, মই এটা কথা উপলব্ধি কৰোঁ, এইকেইদিন খুব ভাল বিতৰ্ক হৈছে, গঠনমূলক বিতৰ্ক হৈছে, কেইবাখনো বিল আনিছোঁ আমি। আমি এটা প্ৰথমৰ পৰাই আমি আলোচনা কৰি আছিলোঁ, অন্ততঃ এইখন চৰকাৰৰ দিনত আমি সকলোৱে মিলি অসমৰ ৰাইজৰ কাৰণে গঠনমূলক বিতৰ্ক কৰিব লাগে। আমি আপোনালোক সকলোৱে দেখিছে যে আমাৰ NDAৰ সদস্যসকলে, BJP, UPPL আৰু AJPৰ সদস্যসকলে আমি অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ ব্যৱহৃত গামোচাখন আমি লৈ পেলাই বিধানসভাত প্ৰৱেশ কৰোঁ। আজি আমি সেইটো বন্ধ কৰিলোঁ, আমাৰ কেইবাটাও কমিউনিটিৰ গামোচা আমাৰ ল'বলৈকে আছিলে, কিন্তু যোৱাকালি আমি সিদ্ধান্ত ল'লোঁ বিৰোধীৰ লগত আলোচনা কৰি, যিহেতু দেশৰ লোকসভাৰ অধ্যক্ষগৰাকী আমাৰ বিধানসভালৈকে আহিব, আমাৰ মাজত ডিফাৰেঞ্চ দেখুৱাটো ভাল কথা নহয়, কোন চৰকাৰৰ পক্ষৰ কোন বিৰোধীৰ পক্ষৰ, গতিকে আমি সিদ্ধান্ত ল'লোঁ। আমি ক'লোঁ যে সকলোৱে যদি মানে আমাৰ যি অসমীয়া স্বাভিমান গামোচাখন ডিঙিত পৰিধান কৰিম, বিৰোধীয়েও সেই কথাটো মানিলে আৰু সকলোৱে আমি গামোচা পৰিধান কৰি আহিলোঁ, গতিকে মই অত্যন্ত সুখী, সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোজন প্ৰত্যেকজন সদস্য আজি বিধানসভাত উপস্থিত আছিলে তাৰ কাৰণে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মুখ্যমন্ত্ৰী মহোদয়ক আমি দুদিন পূৰ্বে এটা মেমৰেণ্ডাম দিছিলোঁ, আজি বিধানসভাত এই বিষয়টো আলোচনা হৈছিল যে যিটো ইণ্টাৰ ডিষ্ট্ৰিক্ট বৰ্ডাৰ, সেই বৰ্ডাৰবিলাক এতিয়ালৈকে ৰাজ্য চৰকাৰে ঠিক কৰা নাই আৰু স্বাধীনতাৰ সময়ত নগাঁও শোণিতপুৰ জিলাৰ যিটো বৰ্ডাৰ আছিল ব্ৰহ্মপুত্ৰ নদী, সেই বৰ্ডাৰৰ অতিক্ৰম কৰি নদীখন আৰু 15 কিলোমিটাৰলৈ দক্ষিণলৈকে সোমাই আহিল, গৰাখহনীয়াৰ সৃষ্টি কৰি। এতিয়া ইয়াত যিমান চৰ চাপৰি সৃষ্টি হৈছে এই সকলোবিলাক ইয়াত প্ৰথমে নগাঁও জিলাৰ প্ৰশাসনে স্কুল কলেজ তাৰপিছতে হস্পিটেল এইবিলাক বনাইছিল, এতিয়া শোণিতপুৰ জিলাৰ পৰা অৰ্ডাৰ আহিছে তেওঁলোকে উচ্ছেদ কৰিব লাগে। আজি বিধানসভাত যেতিয়া প্ৰশ্ন উত্থাপন কৰিলোঁ যে আচলতে বৰ্ডাৰ কোনখিনি, তেওঁলোকে কৈছে আমাৰ লগত তথ্য নাই। এতিয়া আমি দাবী কৰিছোঁ, মুখ্যমন্ত্ৰীক মেমৰেণ্ডাম দিছোঁ, আজি ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰীকো আমি মেমৰেণ্ডাম দিছোঁ যে যিটো স্বাধীনতাৰ সময়ত নগাঁও আৰু শোণিতপুৰ জিলাৰ আৰু ব্ৰহ্মপুত্ৰ নদীৰ যিটো বৰ্ডাৰ আছিলে, এই জিলাৰ বৰ্ডাৰ সেইটো নিৰ্ধাৰণ কৰিব লাগে আৰু নদীৰ দক্ষিণফালে নদীৰ গৰাখহনীয়াৰ ফলত যিমান চৰ চাপৰিৰ সৃষ্টি হৈছে সেই চৰ চাপৰিবিলাকত নগাঁও জিলাৰ মানুহ, মৰিগাঁও জিলাৰ মানুহ বসবাস কৰে, তেওঁলোকক
তাত থাকিব দিব লাগে আৰু শোণিতপুৰ জিলাই তেওঁলোকক বেআইনীভাৱে নোটিছ জাৰি যিটো কৰিছে এইটো প্ৰক্ৰিয়া বন্ধ হ'ব লাগে। আজি আমি মেমৰেণ্ডাম দিছোঁ আৰু সদনতো মন্ত্ৰীক কৈছোঁ, মন্ত্ৰীয়ে কেইদিনমানৰ ভিতৰত জৰীপ চলাব বুলি কৈছে। আৰু এটা গুৰুত্বপূৰ্ণ বিষয় যে আমাৰ NRCৰ যিটো ফাৰ্ষ্ট ড্ৰাফ্ট আৰু ছেকেণ্ড ড্ৰাফ্ট ওলালে, ছেকেণ্ড ড্ৰাফ্ট ওলোৱাৰ পিছত তদানীন্তন আমাৰ ৰাজ্যিক কোঅৰ্ডিনেটৰ প্ৰতীক হাজৰা ডাঙৰীয়াই এটা প্ৰস্তাৱ প্ৰেৰণ কৰিছিল যে যিসকল জুনিয়ৰ এছিষ্টেণ্ট লোৱা হৈছে ডিষ্ট্ৰিক্ট লেভেলত, চাৰ্কুল লেভেলত, যিসকলে NRCৰ কামটো কৰি আছিল তেওঁলোকক আচলতে বিভাগীয় সকলো নীতি নিয়ম মতে ইণ্টাৰভিউ পাতি, ভাইবা পাতি তেওঁলোকক লোৱা হৈছিল যে তেওঁলোক কণ্টিনিউ কৰিব, যিহেতু NRCটো এটা কণ্টিনিউ প্ৰচেছ হ'ব, যিমান ল'ৰা ছোৱালী জন্ম হৈ থাকিব তেওঁলোকে বৈধভাৱে তেওঁলোকৰ নামবিলাক অন্তৰ্ভুক্ত হ'ব। কিন্তু হঠাৎ ৰাজ্য চৰকাৰে বেআইনীভাৱে নিৰ্বাচনৰ কোড অফ কণ্ডাক্ট চলি থকা সময়ত জুনিয়ৰ এছিষ্টেণ্টসকলক তেওঁলোকে চাকৰিৰ পৰা আঁতৰাই দিলে। মই বিধানসভাত প্ৰশ্ন উত্থাপন কৰিছিলোঁ, চৰকাৰে ক'লে যে তেওঁলোক চৰকাৰী কৰ্মচাৰী নহয়, কণ্টেক্সুৱেল, সেইকাৰণে কোড অফ কণ্ডাক্টৰ সময়ত আচলতে কাকো এপইণ্টমেণ্ট দিবও নোৱাৰে আৰু কাকো চাকৰিৰ পৰা খেদিবও নোৱাৰে। গতিকে চৰকাৰে এইটো সম্পূৰ্ণ অন্যায় কৰিছে। এই সংক্ৰান্তত জুনিয়ৰ এছিষ্টেণ্টসকলৰ দুগৰাকী তেওঁলোক আছে আমাৰ লগত, মই ভাবোঁ তেখেতসকলে কথাটো গোটেই স্পষ্ট কৰি দিব। ধন্যবাদ।